ফ্লপশন পরিণত বানমুক্ত গুৱাহাটীৰ শ্লোগান। এফালে খোৱা পানী, আনফালে বানপানী, জীয়াটো ভুগিছে গুৱাহাটীৰ সাধাৰণ জনতাই। শনিবাৰেও মহানগৰীত অবৰ্ণনীয় পৰিৱেশ, গেলাপানী খচকি পুৱাই কাৰ্যালয়লৈ ওলাই আহিল মহানগৰীক। নলা নৰ্দমাৰ গেলা আৱৰ্জনাৰে ভৰি পৰিছে স্মাৰ্ট গুৱাহাটীৰ স্মাৰ্ট ৰাজপথ। মহানগৰীৰ বহু স্থানত শনিবাৰৰ দিনটোতো একাঠো পৰ্যন্ত পানী। গুৱাহাটী প্ৰায় 90% অঞ্চল এই মুহূৰ্তত যদি কওঁ কৃত্ৰিম বানপানী কবলৈ, কিন্তু আজি পুৱা পুৱতি নিশাভাৱে এটা কিনকিনা বৰষুণ, আৰু এই বৰষুণৰ ফলতে আজি এই মুহূৰ্তত যদি কওঁ গুৱাহাটী মহানগৰীৰ এই পৰিৱেশ। এইবাৰ মন কৰক প্ৰথম খবৰৰ কেমেৰাত বন্দী হোৱা এই ভয়ংকৰ দৃশ্যটোলৈ। এফালে একাঠো পৰ্যন্ত বান, আনফালে উন্মুক্ত বৃহৎ বৃহৎ নলা নৰ্দমা, য'তে ত'তে পৰি ৰৈছে নলা নিৰ্মাণত ব্যৱহাৰ কৰা সা সামগ্ৰী। জলবৰ্দে সন্ধাঘাটে যিকোনো মুহূৰ্ততে সৃষ্টি কৰিব পাৰে ভয়ংকৰ ঘটনা। তিনিবছৰ ধৰি হৈয়ে আছে পানী, তিনিবছৰ ধৰি পানী হৈ আছে এতিয়া, গতিকে পানীখিনি এতিয়া নেযায়ো, ক'লৈকো সেইও নাযায়। আপুনি যদি ৰাস্তাটো আৰু আগুৱাই যায়, এফালে চিনাকি পথ এটা আছে, আৰু আগুৱাই যদি যায় তাতে আপোনাৰ হেৰি কনষ্ট্ৰাকশ্যন এতিয়াও চলিয়ে আছে, গতিকে এইটো বছৰ কামটো হ'বনে নহয় আমি ইমান এটা মানে চিয়'ৰ নহয়। কৃত্ৰিম বানৰ বাবেই মহানগৰবাসীৰ এতিয়া নৰক যন্ত্ৰণা। বাসগৃহটো দূৰৰে কথা, মহানগৰীৰ বহু বিদ্যালয়ত এতিয়া কৃত্ৰিম বানৰ কবলত। বিপৰ্যয়ত গুৱাহাটীৰ জনজীৱন, পিছে মহানগৰবাসীৰ এনে নৰক যন্ত্ৰণা আৰু কিমান দিনলৈ? কিমান দিনৰ গেলাপানীত গচকি অহা যোৱা কৰিব লাগিব মহানগৰবাসীয়ে? উত্তৰ আছেনে গুৱাহাটী উন্নয়ন বিভাগৰ হাতত? সেয়া এতিয়া লাখটকীয়া প্ৰশ্ন। কেমেৰাত বিতুৰ সহযোগত গুৱাহাটীৰ পৰা সঞ্জয় হাজৰিকাৰ ৰিপৰ্ট, প্ৰথম খবৰ।